interesting. Are you done? Do you like it? Sorry, sorry. Are you done? Like a hawk? এটা সাপোর্টে মই এই রশিখিনি আপোনাক দিলু ইয়াত রশিখিনি ইয়াত গাঁথা আছে এইখিনি খুলি লৈ কেনে ধরি লোক এই রশিডাল ব্যক্তিগত সাতজনে ইয়াতে গাঁথি ল'ব সকলক গাঁথি ল'ব সাতজন আৰু একজন ইয়াৰে লিডাৰ কোন লিডাৰ হ'ব কওক কোনোবা এজন লিডাৰ কোন লিডাৰ হ'ব আপুনি লিডাৰ এইমাত্ৰ আমি যি লিডাৰশ্বিপ শুনি লওক দেই এইমাত্ৰ আমি যি লিডাৰশ্বিপ পঢ়ি আহিছোঁ একজন লিডাৰ হ'লে কি কি কৰিব লাগিব গম পালে ন গতিকে গতিকে তেওঁ সেই লিডাৰশ্বিপৰ কামটো কৰিব লাগিব এতিয়া তেওঁ লিডাৰ এইখিনিয়ে তেওঁৰ টীম আপুনি টীম লিডাৰ এইটো বস্তুটো ইয়াত প্ৰত্যেকে হাতেৰে ধৰিব নোৱাৰিব ইয়াত গাঁঠি ল'ব গাঁঠি লোৱাৰ পিছত এই লাঠিডাল এনেকুৱাকৈ মাজত সোমাব লাগিব এনেকুৱাকৈ মাজত সোমাই যাব লাগিব কোনো হাতেৰে ধৰিব নোৱাৰিব গম পালে না এতিয়া আমি বাহিৰত থাকিম আপোনালোকে সেইটো কৰক ৰছীটো প্ৰত্যেকে নিজৰ কঁকালত বান্ধি ল'ব এনেকুৱা এনেকুৱা কৰিব লাগিব আগুৱা বেছি যি কৰে হাতেদি ধৰিব নোৱাৰিব কোনো হাতেৰে নধৰাকৈ এই লাঠিডাল বটলৰ মুখত সোমাই যাব লাগিব এইটো আপোনাৰ আপুনি হ'ল লিডাৰ এতিয়া আপুনি আপোনাৰ টীম মেনেজ কৰক আমি বাহিৰত লিডাৰজনক ফলো কৰিব পুৰা দেই একচুৱেলি পাকটো একদম সহজতে আছিল ঠিক আছে লিডাৰ আছে নহয় একদম লাষ্টলৈকে গাঁঠিব দেই অঁ সম্পূৰ্ণ দীঘল পানীও পেলাব নোৱাৰিব সকলোৱে চাই থাকিব কথাখিনি দেই কি হৈছে কি হোৱা নাই এই দিয়ক আপুনি এই দিয়ক ভালে ভালে এই যে আপোনাৰ কত জানো মানে আমাৰ তালি
ধন্যবাদ।
আছে নহয় কোনো কৰি যাব নেকি আৰু হ'ব ন টাইম হৈছে অ আৰু ভাল ভাল লাগিছে আৰু ঠিক আছে খাই ল ভাল লাগিছে আমাৰ কেতৰ আইজাৰ আহিছো আৰু এতিয়া